নমস্কাৰ মই প্ৰণীতা সুতিয়া নমস্কাৰ মই দীপাংকৰ তামুলি আজিৰ দিনটোৰ এটা গুৰুত্বপূৰ্ণ খবৰ আমি লৈ আহিছোঁ উল্লেখ কৰিব লাগিব জনপ্ৰতিনিধিসকলৰ আচলতে হৈছে কি তেওঁলোকে এতিয়া জধে মধে জিতি কথা কৈ দায়খৰা মন্তব্য কৰিব বিচৰা হৈছে নেকি আৰু যেতিয়া তেওঁলোকৰ সেই মন্তব্য সংবাদ মাধ্যমত প্ৰচাৰ কৰা হয় তাৰ পিছতে তেওঁলোকৰ খং উঠে আৰু খঙত অগ্নিকৰবা হয় এবাৰ ভৱেশ কলিতে কলে যে আমিও শিক্ষিত মানুহ আমি পঢ়া শুনা কৰিছোঁ তেওঁ স্পষ্টীকৰণ দিবলগীয়া হৈছে অনুমান কৰক তেওঁ কিয় এই স্পষ্টীকৰণ দিবলগীয়া হৈছে কাৰণ শেহতীয়াকৈ ভৱেশ কলিতাৰ এটা বিশেষ মন্তব্য ভাইৰেল হৈছিল ছচিয়েল মিডিয়াত সংবাদ মাধ্যমতো বিশেষ শিৰোনাম দখল কৰিছিল ভৱেশ কলিতাৰ সেই মন্তব্যটোৱে তেওঁ কৈছিল যে জনসংখ্যাৰ ক্ষেত্ৰত ভাৰতবৰ্ষ আগবাঢ়িছে আৰু আমাৰ মানুহে ইমানেই খাইছে সেইবাবে মূল্য বৃদ্ধি হৈছে ইয়াৰ অৰ্থ তেওঁ এইটো বুজাব বিচাৰিছে নেকি যে খাই থকা বাবে মূল্য বৃদ্ধি হৈছে আপুনি নোখোৱাকৈ থাকক আৰু পূৰ্বৰ এটা স্ক্ৰীনশ্বট এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিম ভৱেশ কলিতাই এটা সময়ত কৈছিল যে পেট্ৰলৰ দাম বাঢ়িছে চাইকেল চলাওক আৰু সেইগৰাকী ভৱেশ কলিতাই দেখিবলৈ পোৱা গৈছে পূৰ্বতেও সংবাদ শিৰোনাম দখল কৰিছিল ছ'চিয়েল মিডিয়াত তেওঁ ঠাই পাইছিল এয়া চাওক এইটো স্ক্ৰীণশ্বট এতিয়াও আছে আৰু ভালদৰে যদি চাই এইকেইটা স্ক্ৰীণশ্বট দুখীয়া হোৱাটো পূৰ্বজন্মৰ পাপৰ ফল চন্দ্ৰমোহন পাটোৱাৰীয়ে কৈছিল লগতে খোৱাৰ কথা ভাবি থাকিলে বস্তুৰ দাম বাঢ়ে বুলি কামাখ্যা প্ৰসাদ তাছাই এটা সময়ত কৈছিল অতুল বৰা ডাঙৰীয়াই কৈছিল বিধায়ক অতুল বৰাই কৈছিল যে আলুৰ দাম বাঢ়িছে পিঁয়াজ ভাজি খাওক এনেধৰণৰ মন্তব্য ভাইৰেল হৈছিল আৰু মানুহে এতিয়া এতিয়াও পাহৰা নাই আৰু এইবোৰ স্ক্ৰীণশ্বট এতিয়াও ভাইৰেল হৈ আছে ভৱেশ কলিতাই পূৰ্বতে কৈছিল যে পেট্ৰলৰ দাম যদি বাঢ়িছে চাইকেল চলাওক অৱশ্যে সেইটো পজিটিভ ৱেইট কিন্তু এইবাৰ যিটো মন্তব্য তেওঁ কৰিছিল যে খাদ্যৰ এতিয়া মূল্য বৃদ্ধি এইবাৰেই হৈছে কাৰণ মানুহে খাদ্য বেছি কৰিছে দীপাংকৰ নিশ্চয়কৈ চাওক এটা বিশেষ মন্তব্য আচলতে আমাৰ নেতাসকলৰ হৈছে কি তেওঁলোকে চালে বেৰে কোবোৱা কথা কয় এজন নেতাক এটা প্ৰশ্ন কিয় কৰা হয় তেওঁ জনপ্ৰতিনিধি তেওঁৰ পৰা সমাধানৰ সূত্ৰ বিচৰা হয় সেইবাবে তেওঁক প্ৰশ্ন কৰা হয় আৰু সেই প্ৰশ্নৰ উত্তৰ যেতিয়া কিছুমান বাৰেবিং কৰি উত্তৰ কিছুমান আহে চালে বেৰে কোবোৱা উত্তৰ কিছুমান আহে তেতিয়া আৰু ক'বলৈ একো ভাষা নাথাকে চাওক বিশ্বজিৎ দৈমাৰী অতি সন্মানীয় এটা পদ বিধানসভাৰ অধ্যক্ষ পদটো সেই অধ্যক্ষ পদ দখল কৰি থকা বিশ্বজিৎ দৈমাৰীয়ে কি মন্তব্য কৰিলে যে লাইটৰ বিল বৃদ্ধি হোৱাৰ কাৰণ হৈছে ৰাইজে ফেন চলাইছে ফেনসমূহ বন্ধ কৰি ৰাইজ গছৰ তললৈ গুচি যাওক তেওঁৰ পৰাতো আমি সেইটো কোনো আশা কৰা নাছিল কোনো এজন ব্যক্তিয়ে কোনো এজন নাগৰিকে বিশ্বজিৎ দৈমাৰীয়ে তেনেকৈ ক'ব বুলি কল্পনা কৰা নাছিল কোনো ভবা নাছিল কিন্তু এজন সন্মানীয় অধ্যক্ষ পদত থাকি তেওঁ সেই মন্তব্য কৰিলে জ্যেষ্ঠ বিধায়ক সেই বিধায়কজনৰ নামটো কোৱাৰ আগতে জ্যেষ্ঠ শব্দটো লাগি আহে সেই জ্যেষ্ঠ বিধায়কজনে যেতিয়া কয় যে আলুৰ দাম বাঢ়িছে পিঁয়াজ ভাজি খাওক সেইজন হৈছে দিছপুৰৰ বিধায়ক অতুল বৰা অসম গণ পৰিষদৰ দিনৰ পৰা তেওঁ এতিয়ালৈকে বিধায়ক তেওঁ জ্যেষ্ঠ বিধায়ক বিধানসভাৰ চুক কোণ তেওঁ চিনি পায় পূব পশ্চিম উত্তৰ দক্ষিণ বিধানসভাৰ তেওঁ ভালদৰে চিনি পায় সেই বিধায়কজনে যেতিয়া ক'ব যে আলুৰ দাম বাঢ়িছে পিঁয়াজ ভাজি খাওক চন্দ্ৰমোহন পাটোৱাৰী অসম গণ পৰিষদৰ সভাপতি চন্দ্ৰমোহন পাটোৱাৰী একালৰ ব্যাগুম নেতা অসম আন্দোলনকাৰী এতিয়াও বৰ্তমান তেওঁ গুৰুত্বপূৰ্ণ কেইবাটাও দপ্তৰ তেওঁ দখল কৰি আছে তেওঁ কেবিনেট মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে যেতিয়া কয় যে দুখীয়া হোৱাটো পূৰ্বৰ জন্মৰ পাপৰ ফল তেতিয়া আৰু কি আশা কৰিব পাৰি কামাখ্যা প্ৰসাদ তাছা ৰাজ্যসভাৰ সাংসদ তাৰ আগত যোৰহাটৰ লোকসভাৰ সাংসদ বিজেপি নেতা পুৰণি বিজেপি নেতা কামাখ্যা প্ৰসাদ তাছাই যেতিয়া কয় যে খোৱাৰ কথা ভাবি থাকিলে বস্তুৰ দাম বাঢ়িবই তেতিয়াহ'লে আৰু কি আশা কৰিব পাৰি এইগৰাকী ভৱেশ কলিতা এইগৰাকী ভৱেশ কলিতাৰ কথা আপুনি উল্লেখ কৰিছেই যে চাইকেলৰ কথা তেওঁ উল্লেখ কৰিছে যে সেইটো অৱশ্যে পজিটিভ ৱেইট পজিটিভ ৱেইট কৈছে বাৰু প্ৰদূষণৰ ক্ষেত্ৰত চাইনাত যেনেকৈ চাইকেলৰ কাৰণে এক্সট্ৰাকৈ পথ থাকে কিন্তু সেইটো আমি ক'বলৈ নাযাওঁ কিন্তু বৰ্তমান তেওঁ যিটো কথা ক'লে যে জনসংখ্যাৰ ক্ষেত্ৰত ভাৰতবৰ্ষ আগবাঢ়িছে আৰু মানুহে বহুত খাইছে সেইবাবে মূল্য বৃদ্ধি হৈছে ইয়াৰ অৰ্থ তেওঁ এইটোৱে বুজাইছে যে খোৱা বাদ দিয়ক তেতিয়া মূল্য বৃদ্ধি আপুনি কমি যাব মুঠৰ ওপৰত দেখিবলৈ পোৱা গৈছে জনপ্ৰতিনিধিসকলে যেতিয়া সংবাদ মাধ্যমৰ সাংবাদিকসকলে প্ৰশ্ন সোধে বিভিন্ন ধৰণৰ প্ৰশ্নৰ উত্তৰ সঠিক ৰূপত দিব নোৱাৰি যেন দায়খৰা মন্তব্য কৰিবলৈ গৈ কিবা এটা কয় তেওঁলোকৰ জিভা পিছল খায় আৰু এনেধৰণৰ মন্তব্য কৰিবলৈ তেওঁলোক বাধ্য হয় আৰু এই মন্তব্যবোৰ যেতিয়া ভাইৰেল হ'বলৈ আৰম্ভ কৰে তেতিয়া স্পষ্টীকৰণ দিবলৈ তেওঁলোকে ক'বলগীয়া হয় এইদৰে যে আমিও শিক্ষিত মানুহ আমিও পঢ়া শুনা কৰিছোঁ অনুমান কৰক তেওঁ নিজকে শিক্ষিত পঢ়া শুনা যে কৰিছে সেয়া স্পষ্টীকৰণ দিবলগীয়া যত দোষ নন্দ ঘোষ সাংবাদিকসকলকে বনাই পেলাই তেওঁলোকক সাংবাদিকসকলে প্ৰশ্ন কৰাটোৱেই যেন ভুল তেওঁলোকক সোধা হৈছিল ৰাইজৰ প্ৰশ্নসমূহ লৈ যোৱাটোৱে আমাৰ দায়িত্ব আমাৰ ধৰ্ম আমাৰ সেইটো কৰ্তব্য ৰাইজে যিসমূহ ৰাইজৰ মনত যিসমূহ প্ৰশ্ন আছে সেইসমূহ জনপ্ৰতিনিধিৰ ওচৰলৈ লৈ যোৱাটোৱে আমাৰ দায়িত্ব সেয়া আমাৰ কৰ্ম আমি কৰিছোঁ সাংবাদিকে প্ৰশ্ন কৰিছে সাংবাদিকে প্ৰশ্ন কৰে তেওঁলোকে চালে বেৰে কোবোৱা উত্তৰ দিয়ে তাৰপিছত যেতিয়া ৰাইজে সমালোচনা কৰে তেওঁলোকক তেতিয়া তেওঁলোকৰ খং উঠে সাংবাদিকলৈ সাংবাদিকৰ ওপৰত খং জাৰি পেলাই তেওঁ কৈছে কি আমি শিক্ষিত মানুহ আমি হেনো সাংবাদিকে হেনো তেওঁৰ মন্তব্যটো বিকৃত কৰিছে তেনেকুৱা ধৰণৰ মন্তব্য দীপাংকৰ উল্লেখ কৰিব লাগিব তেওঁ কৈছে যে তেওঁ যিটো মন্তব্য কৰিছিল সেয়া অলপ বেলেগ আছিল আৰু সংবাদ মাধ্যমত সম্পাদিত ৰূপত সেই মন্তব্য বিকৃতকৰণ কৰি দেখুওৱা হৈছে তেওঁৰ অডিঅ'টো কাটি বেলেগ ধৰণে
প্রেস করা হওয়া নাই বা তেও কোয়া কথাখিনি বেলেগ ধরনে তো লগাই দে হওয়া নাই তেও যেখিনি কথা কইছে হেখিনি হইছে সম্পাদিত রূপত হোক বা র ফাইলে হোক তেও কোয়া কথাখিনি যেহেতু উলাইছে গটিকে তেও সে মানি লব লাগিব যে তেও কোয়া কথাটো আমি কইছো যে অসমৰ ৰাইজ শিক্ষিত চাওক আপুনি সালেবেৰে কোৱা উত্তৰ দিছে অসমৰ ৰাইজ শিক্ষিত আপুনি জানেকে শিক্ষিত আপুনি জানেকে পঢ়া শুনা কৰিছে অসমত আৰু পঢ়া শুনা কৰা মানুহ আছে অসমত আৰু শিক্ষিত মানুহ আছে গটিকে আপুনি কি কৈছিল আপুনি কি ভিত্তিত কথাখিনি কৈছিল কে অসমৰ ৰাইজে বিবেচনা নিশ্চয় এদিন নহয় এদিন কৰিব ভৱেশ কলিতা ডাঙৰিয়া আমি পুনৰ কৈছো এটা মন্তব্য নহয় কেবাটাও মন্তব্য কৰি তেওঁলোক এটা শীৰ্ষত তেওঁলোকৰ গৱেষণা তেওঁলোক আমাৰ যেন এওঁলোক আমাৰ এওঁলোক যেন জনপ্ৰতিনিধি নহয় তেওঁলোক যেন একো একোজন গৱেষক তেওঁলোকৰ যি গৱেষণা গৱেষণা তেওঁলোকে যেনেধৰণে কৰে যিসমূহ মন্তব্য দিয়ে সেইসমূহ মন্তব্য দিয়াৰ পাছত ৰাইজে জানে আৰু কেনেকুৱা ধৰণৰ মন্তব্য দিয়ে কেতিয়াবা যদি কয় চাইকেল চলাওক কেতিয়াবা যদি কয় আলু দাম বাঢ়িছে পিঁয়াজ ভাজি খাওক কেতিয়াবা কয় আপোনালোকে খোৱাৰ কথা ভাবি থাকিলে বস্তুৰ দাম বাঢ়িবই আকৌ কৈছে যে ফেন অফ কৰক বিদ্যুতৰ বিল বাঢ়িছে ফেনখন অফ কৰি আপোনালোকে গছৰ তললৈ যাওক সেয়া বিশ্বজিৎ দৈমাৰীৰ মন্তব্য তেনেকুৱা ধৰণৰ মন্তব্য কৰি আপডেট আমি লৈ আহিছো ভৱেশ কলিতাই এতিয়া কথা কোৱাৰ পাছত কিন্তু তেওঁ স্পষ্টীকৰণ দিবলগীয়া হৈছে সংবাদ মাধ্যমৰ ওপৰত এতিয়া হঠাৎ ভৱেশ কলিতাৰ খং উঠিছে কাৰণ ভৱেশ কলিতাৰ মতে তেওঁৰ ভাষ্য বিকৃত কৰা হৈছে সংবাদ মাধ্যমে ভৱেশ কলিতাক যি ভাষ্য দিছিল সেই ভাষ্য বিকৃত কৰিছে বুলি অভিযোগ উত্থাপন কৰিছে আৰু মূল্যবৃদ্ধিৰ প্ৰসংগত ভৱেশ কলিতাই যিটো মন্তব্য কৰিছিল ইতিমধ্যে দীপাংকৰ আমি কৈছোঁৱেই সেই মন্তব্য আমি বিকৃতকরণ কৰিছোঁ বুলি তেওঁ আচলতে অভিযোগ দিব বিচাৰিছে সংবাদ মাধ্যমক অভিযোগ দিছে বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ সংবাদ মাধ্যমৰ ওপৰতহে এতিয়া খং আৰু তেওঁৰ মতে ভৱেশ কলিতাৰ মতে তেওঁৰ মন্তব্য বিকৃতকৰণ কৰা হৈছে তেওঁ আচলতে সেয়া কোৱাই নাছিল এনেধৰণৰ এক মন্তব্য এতিয়া কিন্তু শেহতীয়াকৈ কৰিছে তেওঁলোকে এটা কথা তেওঁলোক জনপ্ৰতিনিধি তেওঁলোক মন্ত্ৰী তেওঁলোক বিধায়ক কিন্তু তেওঁলোক একো একোজন নাগৰিক তেওঁলোকো একো একোজন গ্ৰাহক তেওঁলোকে গ্ৰাহকৰ দৃষ্টিভংগীৰে তেওঁলোকে পৰিয়ালৰ মুৰব্বী হিচাপে কথাখিনি চিন্তা কৰকচোন প্ৰকৃতাৰ্থত তেওঁলোকে বুকুত হাত থৈ কৰিব পাৰি বুকুত হাত থৈ ক'ব পাৰিব ভৱেশ কলিতাই হওক অতুল বৰাই হওক কামাখ্যা তাচাই হওক যোনেই নহওক তেওঁলোকে বুকুত হাত থৈ কৰিব পাৰি বুকুত হাত থৈ ক'ব পাৰিব যে মূল্যবৃদ্ধি হোৱা নাই বস্তুৱে বস্তুৰ দামে মানুহৰ মূৰ গৰম কৰা নাই বস্তুৱে বস্তুৰ দামে জুই লগোৱা নাই বজাৰত তেওঁলোকে ক'ব পাৰিব দীপাংকৰ উল্লেখ কৰিব লাগিব আচলতে সামগ্ৰীৰ মূল্যবৃদ্ধি কোনবিধৰ মূল্যবৃদ্ধি হোৱা নাই এতিয়া অত্যাৱশ্যকীয় সামগ্ৰী খাদ্য সামগ্ৰীৰ পৰা আদি কৰি জীৱনদায়িনী ঔষধ পৰ্যন্ত সকলোতে মূল্যবৃদ্ধি টোল গেটৰ পৰা আৰম্ভ কৰি মুঠৰ ওপৰত জনসাধাৰণ এতিয়া ঘৰৰ পৰা বাহিৰত খোজ থোৱাৰ লগে লগে যে বস্তুৰ দাম বহা নাই বুলি ক'ব পাৰিব সেয়া সৎকাহ হ'ব নহয় কেতিয়াও নহয় সেয়া তেওঁ ক'ব নোৱাৰে তেওঁ সেয়া সৎকাহ থকা হলে আজি এই মন্তব্যটো তেওঁ নকৰিলে আৰু তেওঁ যিটো মন্তব্য কৰিছিল সেই মন্তব্যটো আমি শুনাই ল'ব বিচাৰিম তেওঁ মন্তব্য কৰিছিল নে নাই এবাৰ চাওক আৰু তাৰ পাছত কওক যে এই মন্তব্য আপুনি কৰিছিল নে নাই সকলোৱে জোৰা কয় মূল্য বৃদ্ধি হৈছে মই মানি লৈছো মূল্য বৃদ্ধি সকলোৱে জোৰা কৰে মই কৈছো যে ময়ো খাওঁ তাৰ ভুক্তভোগী ময়ো এজন কিন্তু তাক বেলেগ দৰে লৈ যাব নালাগে মই সংবাদ মানুহ তাকে অনুৰোধ জনাম যে আমি এজন শিক্ষিত মানুহ আমি পঢ়া শুনা কৰি আহিছোঁ দেই আমাৰ কথা অন্য ধৰণে লৈ গ'লে আমি অলপ দুখ পাওঁ মনত এইখন অসমৰ আমি এজন সন্তান এইখন অসমক সুৰক্ষা দিয়া আমাৰ দায়িত্ব অসমৰ ৰাইজক আমি আগুৱাই নিব লাগিব অসমৰ ৰাইজে জুৰুলা ভুগিছে তাৰ কাৰণে আমি চৰকাৰক আহ্বান জনাইছোঁ আৰু নিশ্চয় আমি আপোনালোকে গম পাব যে মূল্যবৃদ্ধি কণ্ট্ৰল হ'বই চৰকাৰে কণ্ট্ৰল কৰিব হয় মূল্যবৃদ্ধি হৈছে মই মানি লৈছোঁ মূল্যবৃদ্ধি সকলোৱে জুৰুলা কৰে মই কৈছোঁ যে ময়ো খাওঁ তাৰ ভুক্তভোগী ময়ো এজন কিন্তু তাক বেলেগ দৰে লৈ যাব নালাগে মই সংবাদ মানুহ তাকে অনুৰোধ জনাম যে আমি এজন শিক্ষিত মানুহ আমি পঢ়া শুনা কৰি আহিছোঁ দেই আমাৰ কথা অন্য ধৰণে লৈ গ'লে আমি অলপ দুখ পাওঁ মনত এইখন অসমৰ আমি এজন সন্তান এইখন অসমক সুৰক্ষা দিয়া আমাৰ দায়িত্ব অসমৰ ৰাইজক আমি আগুৱাই নিব লাগিব অসমৰ ৰাইজে জুৰুলা ভুগিছে তাৰ কাৰণে আমি চৰকাৰক আহ্বান জনাইছোঁ আৰু নিশ্চয় আমি আপোনালোকে গম পাব যে মূল